নমস্কাৰ, আজি এটা বিশেষ কাৰণে ভিডিঅ'টো বনালোঁ। একচুৱেলি মই ভিডিঅ'টো বনাওঁতে কি ক'ম, বহুত দুখত আছোঁ, খোফত আছোঁ, জ্বলি পুৰি আছোঁ। সেইটো কাৰণে আচলতে এই ভিডিঅ'টো বনালোঁ আৰু আপোনালোকলৈ আগবঢ়ালোঁ। কথাটো হৈছে কি, এইখন শাসনাধিষ্ঠিত জাতি মাটি ভেটিৰ কথা কোৱা চৰকাৰ, খিলঞ্জীয়া সুৰক্ষা প্ৰদান কৰা কথা কোৱা চৰকাৰক মই এজনী জনজাতীয় ছোৱালী হিচাপে মুকলিমূৰীয়াকৈ প্ৰশ্ন কৰিব খুজিছোঁ যে আপোনালোকে সঁচাকৈ খিলঞ্জীয়াৰ পক্ষত আছেনে? আপোনালোকে জাতি জনগোষ্ঠীৰ পক্ষত আছেনে? আপোনালোকে আহোম কোচ মৰাণ মটকৰ পক্ষত আছেনে? কিয় আপোনালোকে নিষেধ কৰিব ওলাইছে খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ লোকসকলক? কিহৰ বাবে? আজি আপোনালোকে কি কৰিছে, হিন্দু শৰণাৰ্থীক আপোনালোকে অসমত শৰণ দিব পাৰে, কিন্তু এইখন অসমৰে ভূমিপুত্ৰ খিলঞ্জীয়া কোচ ৰাজবংশী জনজাতীয়সকলক কি কৰিব বুজিছে যে তিনি প্ৰজন্মৰ প্ৰমাণ পত্ৰ বিচাৰিছে বা প্ৰমাণ পত্ৰ দিব লাগিব। কিয়, আপোনালোকে কোচ ৰাজবংশীৰ ইতিহাস নাজানে নেকি? নে আপোনালোকৰ মতে কোচ ৰাজবংশীসকল বাংলাদেশৰ নদীৰ পৰা উটিফাহি অহা লোক? বাহ, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, বাহ, মানিছোঁ আপোনাক। আপোনাক ক'বলৈ, আপোনাক মানে প্ৰশংসা কৰিবলৈ আমাৰ মুখত উত্তৰ নোহোৱা হৈছে, ভাবি নোপোৱা হৈছোঁ। আপুনি আমাৰ জন্মগত অধিকাৰ দিয়াটো বাদেই, জনজাতি দিয়াটো দূৰৰে কথা, আমি সাধাৰণ ৰাইজে মুকলিমূৰীয়াকৈ থাকিম, সেই অধিকাৰখিনিও আপুনি খৰ্ব কৰিব ওলাইছে কিহৰ কাৰণে? আপোনালোকে আৰু আপোনালোকৰ কেন্দ্ৰত থকা মুৰব্বীজনে এটা সময়ত কৈছিলে যে 16 মে'ত বাংলাদেশীক মানে তালি টোপলা বনাই খেদিয়ে পঠাব লগা হ'ব, মানে পঠাব লগা হ'ব। পঠাইছেনে? কিমান বাংলাদেশীক পঠালে আপোনালোকে এইখন অসমৰ পৰা? কিন্তু তাৰ পৰিৱৰ্তে কি কৰিছে, এই মানে ভূমিপুত্ৰ কোচ ৰাজমুখীসকলক আপোনালোকে নিক্ষেপ কৰাৰ পৰিকল্পনা কৰিছে কিহৰ কাৰণে? কিহৰ কাৰণে? আৰু আপোনালোকক কি ক'ম, আপোনাৰ পৰা মই আশাও কি কৰিব পাৰোঁ আমি, কওকচোন। য'ত নেকি আপুনি নিজেই নিজৰ ওচৰ চুবুৰীয়া মানুহ মানে শৰ্মা কলিতা লোকসকলৰ কথা কৈছোঁ, তেওঁলোককে সুৰক্ষা দিব পৰা নাই, তাতনো আপুনি ইমান দূৰৰ কথা ক'ব গ'লে কোচ ৰাজবংশী জনজাতিসকলৰ কথা ক'ত ভাবিব? কথাটো এনেকুৱা নহয়নে যে পৰ্বতত কাছৰ কণী বিচৰাৰ দৰে? নমস্কাৰ, আজি এটা বিশেষ কাৰণে ভিডিঅ'টো বনালোঁ। একচুৱেলি মই ভিডিঅ'টো বনাওঁতে কি ক'ম, বহুত দুখত আছোঁ, খোফত আছোঁ, জ্বলি পুৰি আছোঁ। সেইটো কাৰণে আচলতে এই ভিডিঅ'টো বনালোঁ আৰু আপোনালোকলৈ আগবঢ়ালোঁ। কথাটো হৈছে কি, এইখন শাসনাধিষ্ঠিত জাতি মাটি ভেটিৰ কথা কোৱা চৰকাৰ, খিলঞ্জীয়া সুৰক্ষা প্ৰদান কৰা কথা কোৱা চৰকাৰক মই এজনী জনজাতীয় ছোৱালী হিচাপে মুকলিমূৰীয়াকৈ প্ৰশ্ন কৰিব খুজিছোঁ যে আপোনালোকে সঁচাকৈ খিলঞ্জীয়াৰ পক্ষত আছেনে? আপোনালোকে জাতি জনগোষ্ঠীৰ পক্ষত আছেনে? আপোনালোকে আহোম কোচ মৰাণ মটকৰ পক্ষত আছেনে? কিয় আপোনালোকে নিষেধ কৰিব ওলাইছে খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ লোকসকলক? কিহৰ বাবে? আজি আপোনালোকে কি কৰিছে, হিন্দু শৰণাৰ্থীক আপোনালোকে অসমত শৰণ দিব পাৰে, কিন্তু এইখন অসমৰে ভূমিপুত্ৰ খিলঞ্জীয়া কোচ ৰাজবংশী জনজাতীয়সকলক কি কৰিব বুজিছে যে তিনি প্ৰজন্মৰ প্ৰমাণ পত্ৰ বিচাৰিছে বা প্ৰমাণ পত্ৰ দিব লাগিব? কিয়, আপোনালোকে কোচ ৰাজবংশীৰ ইতিহাস নাজানে নেকি? নে আপোনালোকৰ মতে কোচ ৰাজবংশীসকল বাংলাদেশৰ নদীৰ পৰা উটিফাহি অহা লোক? বাহ, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, বাহ, মানিছোঁ আপোনাক। আপোনাক ক'বলৈ, আপোনাক মানে প্ৰশংসা কৰিবলৈ আমাৰ মুখত উত্তৰ নোহোৱা হৈছে, ভাবি নোপোৱা হৈছোঁ। আপুনি আমাৰ জন্মগত অধিকাৰ দিয়াটো বাদেই, জনজাতি দিয়াটো দূৰৰে কথা, আমি সাধাৰণ ৰাইজে মুকলিমূৰীয়াকৈ থাকিম, সেই অধিকাৰখিনিও আপুনি খৰ্ব কৰিব ওলাইছে কিহৰ কাৰণে? আপোনালোকে আৰু আপোনালোকৰ কেন্দ্ৰত থকা মুৰব্বীজনে এটা সময়ত কৈছিলে যে 16 মে'ত বাংলাদেশীক মানে তালি টোপলা বনাই খেদিয়ে পঠাব লগা হ'ব, মানে পঠাব লগা হ'ব। পঠাইছেনে? কিমান বাংলাদেশীক পঠালে আপোনালোকে এইখন অসমৰ পৰা? কিন্তু তাৰ পৰিৱৰ্তে কি কৰিছে, এই মানে ভূমিপুত্ৰ কোচ ৰাজমুখীসকলক আপোনালোকে নিক্ষেপ কৰাৰ পৰিকল্পনা কৰিছে কিহৰ কাৰণে? কিহৰ কাৰণে? আৰু আপোনালোকক কি ক'ম, আপোনাৰ পৰা মই আশাও কি কৰিব পাৰোঁ আমি, কওকচোন। য'ত নেকি আপুনি নিজেই নিজৰ ওচৰ চুবুৰীয়া মানুহ মানে শৰ্মা কলিতা লোকসকলৰ কথা কৈছোঁ, তেওঁলোককে সুৰক্ষা দিব পৰা নাই, তাতনো আপুনি ইমান দূৰৰ কথা ক'ব গ'লে কোচ ৰাজবংশী জনজাতিসকলৰ কথা ক'ত ভাবিব? কথাটো এনেকুৱা নহয়নে যে পৰ্বতত কাছৰ কণী বিচৰাৰ দৰে? যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7 0 1 7 3 0 অথবা 7 0 9 0 1 7 0 9 0